আজি ৰাতিপুৱা সংবাদ মাধ্যমৰ যোগেদি আলফা স্বাধীনৰ পক্ষৰ পৰা যি আঠটা স্থান কোৱা হৈছিলে গুৱাহাটীৰ আঠটা স্থানত বোমা সংস্থাপিত কৰা হৈছে বুলি আমি আটাইকেইটা স্থান খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিলোঁ আমাৰ টীম গৈ বিভিন্ন স্থানত চালে এই আঠটা স্থানৰ ভিতৰত আমি ছয়টা স্থানত একো তেনেকুৱা ধৰণৰ সন্দেহযুক্ত আই ই ডি বা বোমা আমি নাপালোঁ দুটা স্থান এটা স্থান হ'ল যি পাণবজাৰৰ প্ৰাগ কণ্টিনেণ্টেলৰ যিটো ৰাস্তা তাৰে এখন পাণ দোকানৰ তলত এটা আমি বস্তু পাইছোঁ অবজেক্ট আৰু এটা এই গান্ধী বস্তিৰ গান্ধী মণ্ডপলৈ উঠি যোৱা যিটো ৰাস্তা তাৰ কোণাত বি এছ এন এলৰ এটা ছুইচ বক্স আছে তাৰ সেই বক্সটোৰ ওচৰত আমি এটা অবজেক্ট পাইছোঁ এতিয়া যিহেতু আমি খুব সাৱধানতা অৱলম্বন কৰিব লাগে আৰু যিহেতু খবৰো দিছে যে বোমা বুলি গতিকে আমি আমাৰ সাৱধানতা অৱলম্বন কৰি আৰক্ষী বিভাগৰ যি বোম ডিছপ'জেল টীম সেই বোম ডিছপ'জেল টীমে দুইটা অবজেক্ট পৰীক্ষা কৰিলে আমাৰ স্নিফাৰ ডগো আহিছে আৰু সাৱধানতা অৱলম্বন কৰি দুয়োটা অবজেক্ট যি বোমা সদৃশ অবজেক্ট আছিলে আমি সাৱধানতাৰে খোলা হ'ল আৰু খোলা হোৱাৰ পিছত দেখা গ'ল যে তাতে চাৰ্কিট আছে আৰু বোমা সদৃশ যিটো চাৰ্কিট থাকিব লাগে সেই চাৰ্কিটটো আছে কিন্তু তাত যিটো ট্ৰিগাৰিং মেকানিজিম বা ডিটনেটিং মেকানিজিম সেই মেকানিজিমটো নাই আৰু এক্সপ্ল'ছিভৰ নিচিনা কিছুমান ছাবষ্টেন্স তাত এটা টেমাৰ ভিতৰত সংস্থাপিত কৰিছে গতিকে আমি সাধাৰণভাৱে সেইটো এক্সপ্ল'ছিভ হয় নে নহয় আমি ক'ব নোৱাৰোঁ কাৰণ সেইটো এক্সপাৰ্টেহে ক'ব পাৰিব আৰু আফটাৰ কেমিকেল এক্সামিনেশ্যন কিন্তু এটা কথা মই পুনৰ কৈছোঁ যে আঠটা স্থান যি গুৱাহাটীত কৈছিলে সেই আঠটা স্থানৰ ভিতৰত ছটা স্থানত আমি একো এনেকুৱা সন্দেহযুক্ত বস্তু নাপালোঁ দুটা স্থান পাণবজাৰৰ এটা স্থান আৰু এই গান্ধী বস্তিৰ এটা স্থান তাত আমি বোমা সদৃশ দুটা বস্তু পাইছোঁ তাত চাৰ্কিট আছে ডিটনেটৰ আছে কিন্তু ট্ৰিগাৰিং মেকানিজিম যিটো ইগনাইটিং যিটো ইগনিশ্যন মেকানিজিম সেই ইগনিশ্যন মেকানিজিমটো এবচেণ্ট আৰু যিটো এক্সপ্ল'ছিভ ছাবষ্টেন্স নিচিনা কিছুমান আমি ছাবষ্টেন্স পাইছোঁ কিন্তু সেইটো সঁচাকৈ এক্সপ্ল'ছিভ হয়নে নহয় সেইটো আফটাৰ কেমিকেল এক্সামিনেশ্যনৰ পিছতহে আমি বিতংভাৱে সঠিককৈ ক'ব পাৰিম।